অসম চৰকাৰ তৰফৰ পৰাই অনুষ্ঠিত কৰিবলগীয়া আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামৰ যিসমূহ পৰীক্ষা, সেই পৰীক্ষাসমূহ আপোনালোকে ইতিমধ্যে অৱগত যে এই পৰীক্ষাসমূহ ছেপ্টেম্বৰ আৰু অক্টোবৰ মাহত অনুষ্ঠিত হ'ব আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছিলে এইবাৰ পৰীক্ষাসমূহ APSC আৰ্হিত হ'ব, অৰ্থাৎ তিনিটা পৰ্যায়ত হ'ব, যিকেইটা হৈছে প্ৰাৰম্ভিক, মূল আৰু সাক্ষাৎকাৰ পৰ্ব। এই কথাটোক লৈ ৰাজ্যৰ বিভিন্ন লোকসকলৰ মাজত প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল। গতিকে এই প্ৰতিক্ৰিয়াসমূহ দেখি ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি এটা অতি গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে ADRE এক্সামসমূহলৈ, অৰ্থাৎ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সাম যিসমূহ হ'ব, অৰ্থাৎ তৃতীয় চতুৰ্থ বৰ্গীয় এক্সামসমূহৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি তেওঁ আগবঢ়োৱা গুৰুত্বপূৰ্ণ মন্তব্যটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁ ছ'চিয়েল মিডিয়া চাইটৰ জৰিয়তে উল্লেখ কৰিছে যে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামৰ যিসমূহ পৰীক্ষাৰ আৰ্হি, সেই আৰ্হিটো APSC ষ্টাইলত হোৱাৰ বাবে আৰু তাৰ ফলত উদ্ভৱা কোনো সমস্যাৰ সন্মুখীন হোৱাৰ সম্ভাৱনা সন্দৰ্ভত বিভিন্ন পক্ষৰ পৰা পোৱা প্ৰতিক্ৰিয়াৰ ভিত্তিত আমি এই বিষয়টো পুনৰ বিবেচনাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু অতি শীঘ্ৰেই এই তেওঁলোকৰ যি সিদ্ধান্ত সেয়া সিদ্ধান্ত সকলোৱে অৱগত কৰিব। অৰ্থাৎ যি APSC ষ্টাইলত পৰীক্ষা পাতিবলৈ তেওঁলোকে লৈছিলে তাৰ ক্ষেত্ৰত যথেষ্ট প্ৰতিক্ৰিয়া হোৱা দেখা গৈছিল, গতিকে তেওঁলোকে এই বিষয়টো বিবেচনা কৰি পুনৰ পৰীক্ষাৰ্থীসকলৰ আগত জনাব। এই গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, ধন্যবাদ।